চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅ'ত মই নিজৰা দিব লাগিছে এই মুহূৰ্তৰ এক অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ মিয়াই অসম ল'লেহে শান্তি পাব গৌৰৱ গগৈ আৰু অখিল গগৈ আৰু গৌৰৱ গগৈ সন্দেহজনক লোকৰ লগত থাকি ভাল পায় এই মন্তব্য আমাৰ নহয় এই মন্তব্য কৰিছে পীযুজ হাজৰিকাই যিহেতু বিভিন্ন ঠাইত এতিয়া উচ্ছেদ অভিযান চলি আছে আৰু উচ্ছেদ অভিযান সন্দৰ্ভত গৌৰৱ গগৈ আৰু অখিল গগৈয়ে বিভিন্ন মন্তব্য আগবঢ়াইছে আৰু সেই মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এতিয়া পীযুজ হাজৰিকা

চৰকাৰী মাটি দখল কৰি থকা লোকৰ মাটি বেদখলমুক্ত কৰিছে চৰকাৰে গৌৰৱ গগৈ তীব্ৰ কটাক্ষ কৰিছে এতিয়া মন্ত্ৰী পিজু হাজৰিকাই মিয়াই উজনি অসম লৌৰৱ গগৈক গৌৰৱ আৰু অখিলক সদায় সন্দেহজনক লোকৰ লগত থাকিব বিচাৰে পট্টা মাটিৰ হাত দিবলৈ যোৱা নাই চৰকাৰে এনেদৰে এতিয়া মন্তব্য কৰিছে পিজু হাজৰিকাই যিহেতু বিভিন্ন ঠাইত এতিয়া উচ্ছেদ অভিযান চলি আছে উচ্ছেদ অভিযান সন্দৰ্ভত গৌৰৱ গগৈ আৰু অখিল গগৈয়ে বিভিন্ন মন্তব্য আগবঢ়াইছে আৰু সেই মন্তব্যৰ এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পিজু হাজৰিকাই পট্টা মাটিত হাত দিবলৈ যোৱা নাই চৰকাৰে এনেদৰে মন্তব্য কৰিছে পিজু হাজৰিকাই কেৱল মাত্ৰ চৰকাৰী মাটি দখল কৰি থকা লোকৰ মাটি বেদখলমুক্ত কৰিছে চৰকাৰে আৰু গৌৰৱ গগৈ আৰু অখিল গগৈ এতিয়া তীব্ৰ ভাষাৰে কটাক্ষ কৰিছে তুলা ধূনা মন্তব্য কৰিছে পীযুজ হাজৰিকাই সন্দেহজনক লোকে উজনি অসম ললেহে গৌৰৱ গগৈয়ে শান্তি পাব বুলি তীব্ৰ ভাষাৰে কটাক্ষ কৰিছে গৌৰৱ গগৈ আৰু অখিল গগৈয়ে সদায় সন্দেহজনক লোকৰ লগত থাকিব বিচাৰে বুলি উল্লেখ কৰিছে পিজুজ হাজৰিকাই আমি কোনো ভাৰতীয় লোকক অত্যাচাৰ কৰা নাই বুলি পিজুজ হাজৰিকাই তীব্ৰ ভাষাৰে দিয়া কটাক্ষ কৰিছে গৌৰৱ গগৈ আৰু অখিল গগৈ শান্তি পাব গৌৰৱ গগৈ পিজু হাজৰিকাই গৌৰৱ আৰু অখিল গগৈ সদায় সন্দেহজনক লোকৰ লগত থাকিব বিচাৰে গৌৰৱ গগৈ আৰু অখিল গগৈ সন্দেহজনক লোকৰ লগত থাকিব বিচাৰে বুলি উল্লেখ কৰিছে পিজু হাজৰিকা আৰু লগতে যিহেতু উচ্ছেদ অভিযান চলি আছে বিভিন্ন প্ৰান্তত উচ্ছেদক লৈ এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পীযুষ হাজৰিকাই যে পতা পট্টা পত্তা আছে বুলি উল্লেখ কৰিছে কেৱল মাত্ৰ চৰকাৰী মাটি দখল কৰি থকা লোকসকলৰ মাটি বেদখল কৰিছে চৰকাৰে যিসকলে চৰকাৰী মাটি দখল কৰি আছে সেই লোকসকলৰ মাটিহে বেদখল মুক্ত কৰিছে বুলি

সন্দেহজনক লোকে লৈ লয় তেতিয়াহ'লে গৌৰৱ গগৈয়ে শান্তি পাব বুলি উল্লেখ কৰিছে সন্দেহজনক লোকৰ লগত থাকিব বিচাৰে অখিল গগৈ আৰু গৌৰৱ গগৈ এনেদৰে তীব্ৰ ভাষাৰে কটাক্ষ কৰিছে পীযুজ হাজৰিকাই আমি কোনো ভাৰতীয় লোকক অত্যাচাৰ কৰা নাই যিসকল ভাৰতীয় লোক আছে তেওঁলোকক আমি অত্যাচাৰ কৰা নাই বুলি উল্লেখ কৰিছে পীযুজ হাজৰিকাই মাত্ৰ যিসকলে চৰকাৰী মাটি দখল কৰি আছে তেওঁলোকৰ মাটিহে বেদখলমুক্ত কৰিছে চৰকাৰে উল্লেখ কৰিছে পিজু হাজৰিকাই ন্যায় উজনি অসম লে শান্তি পাব গৌৰৱ গগৈয়ে গৌৰৱ আৰু অখিল সদায় সন্দেহজনক লোকৰ লগত থাকিব বিচাৰে আৰু যিহেতু উচ্ছেদ অভিযান চলি আছে সেই উচ্ছেদ অভিযান সন্দৰ্ভত উল্লেখ কৰিছে যে

সেইসকলৰ মাটিহে বেদখলমুক্ত কৰা হৈছে বুলি মন্তব্য কৰিছে পিযু হাজৰিকাই পিজু হাজৰিকাই অখিল গগৈ আৰু গৌৰৱ গগৈ কৰিছে যিহেতু বিভিন্ন ঠাইত অখিল গগৈ আৰু গৌৰৱ গগৈ গৈ বিভিন্ন মন্তব্য কৰিছে আৰু সেই মন্তব্যৰে এতিয়া প্ৰতিজ্ঞা কৰিছে পিজু হাজৰিকাই পিজু হাজৰিকাই উল্লেখ কৰিছে মিয়াই উজনি অসম ললেহে শান্তি পাব গৌৰৱে

পীযুজ হাজৰিকাই কেৱল দখল কৰি আছে তেওঁলোকৰ মাটিহে উচ্ছেদ চলোৱা হৈছে তেওঁলোকক আঁতৰাই পঠিওৱা হৈছে বুলি উল্লেখ কৰিছে পীযুজ হাজৰিকাই তীব্ৰ ভাষাৰে এতিয়া কটাক্ষ কৰিছে অখিল গগৈ আৰু গৌৰৱ গগৈক তীব্ৰ ভাষাৰে

উজনি অসমখনলৈ লওক তেতিয়াহে তেওঁলোকৰ বুকু হাত পৰিব ক'ৰবাত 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 সংস্থাপনৰ কথা কিছু কিছু ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াইও কৈছে যদি লিগেলি ক'ৰবাত মানুহক ইলিগেলী পজিশ্যনত আছিলে তেওঁলোকক উচ্ছেদ কৰা হৈছে এইটো পাব কিন্তু ইলিগেলি যদি ক'ৰবাত মানুহে দখল কৰে তেওঁলোকেতো নাপাব গতিকে অখিল গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াৰ কথাই হৈছে এই সন্দেহযুক্ত মানুহখিনিক সুৰক্ষা দিয়া আৰু আমাৰ কথা হৈছে অসমীয়া মানুহক সুৰক্ষা দিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা হৈছে অসমীয়া এটা কথাটো মই বৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ ওপৰত কমেণ্ট দিব কাৰণ তেখেতলোকে দখলদাৰীৰ লগতেই থাকে সন্দেহযুক্ত মানুহৰ লগতেই থাকে তেখেতলোকৰ হলী গলি দখলদাৰী আৰু সন্দেহ সন্দেহযুক্ত মানুহৰ যিসকল মানুহে অন্যায়ভাৱে মাটি দখল কৰিছে চৰকাৰে তাৰ বিৰুদ্ধেহে কাম কৰিছে পট্টা মাটিত চৰকাৰে ক'তো হাত দিয়া নাই ভাৰতীয় হয় নহয় এই কথাষাৰ ক'ৰ্টে বিচাৰ কৰিব বা এই কথাখিনি ভৱিষ্যত সময়ত ওলাব কিন্তু এটা প্ৰশ্ন সদায় আমি কৰিম যে চৰকাৰী মাটি কেনেকৈ দখল কৰিব পাৰে চৰকাৰী মাটি দখল কৰা মানুহে গৌৰৱ গগৈ ডাঙৰীয়াই হওক বা অন্য দলবিলাকেই হওক সহায় কৰে তেওঁলোকৰ ইচ্ছাটো কি অকল নামনি অসম আৰু মধ্য অসমখন এই সন্দেহযুক্ত মানুহখিনিয়ে অলৰেডি লৈ ল'লে দখল কৰি ল'লে তেওঁলোক এতিয়াও শান্ত হোৱা নাই গৌৰৱ গগৈ ডাঙৰীয়াহঁতে ভাবে আপৰ অসমখনো লৈ লওক উজনি অসমখনো লৈ লওক তেতিয়াহে তেওঁলোকৰ বুকু হাত পৰিবাত ক'ৰবাত ক'ৰবাত সংস্থাপনৰ কথা কিছু কিছু ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াইও কৈছে যদি লিগেলি ক'ৰবাত মানুহক ইলিগেল পজিশ্যনত আছিলে তেওঁলোকক উচ্ছেদ কৰা হৈছে যিটো পাব কিন্তু ইলিগেলি যদি ক'ৰবাত মানুহে দখল কৰে তেওঁলোকেতো নাপাব গতিকে অখিল গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াৰ কথাই হৈছে এই সন্দেহযুক্ত মানুহখিনিক সুৰক্ষা দিয়া আৰু আমাৰ কথা হৈছে অসমীয়া মানুহক সুৰক্ষা